ধনিকন মই আৰু জীৱনত কেতিয়াও মদ নাখাওঁ, তোমাক মই আৰু কেতিয়াও মারপিট নকৰো, দুয়োটা এতিয়াৰে পৰা এখন সুখৰ সংসাৰ গঢ়িম। অ ভনীকণ, তুমি ভালদৰে থাকিবা, মই তোমাক ভালদৰে ৰখাম, আৰু তুমি যাতে এইখিনি নকৰিবা, পলোৱা পুলি নকৰিবা, ধুনীয়াকৈ এখন সংসাৰ পাতিম, ধুনীয়াকৈ একেলগে যাতে মিলি জুলি থাকোঁ, সেইটো বিচাৰোঁ। প্ৰেম, বিবাহ, বিচ্ছেদ আৰু পুনৰ মিলনৰ কাহিনী। যুৱকজনৰ নাম সঞ্জু। সঞ্জুৱে মৰমতে পত্নীক মাতে ভনীকণ বুলি। লখিমপুৰৰ সঞ্জু গগৈৰ পত্নী এওঁ ভনীকণ। ভনীকণে গাঁৱৰে পৰকীয়া প্ৰেমিকৰ লগত পলাই আহিল তেজপুৰলৈ। তাৰপিছত ভনীকণক বিচাৰি সঞ্জুৱে বাহৰ পাতিলে তেজপুৰত। সহায় বিচাৰি কাষ চাপিল DY365ৰ। বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই সঞ্জুৱে ভনীকণৰ সম্ভেদ পালে আৰু পুনৰ মিলনো ঘটিল। কিন্তু কেমেৰাৰ সন্মুখত দুয়োৰে অভিযোগ প্ৰতি অভিযোগ আৰম্ভ হ'ল। ভনীকণৰ মতে সঞ্জুৱে টেটু গুৰিলৈকে মদ খায়। মাইকী ল'ৰা ছোৱালীক কি লাগে কি নালাগে সেইটো নাজানে, অকল মদ খায়, মদ খাই কিনি য'তে ত'তে পৰি থাকিবলৈ জানে, মাইকীক মানুহৰ আগত সন্মান দিবলৈ নাজানে, মাইকীক মানুহৰ আগত বেয়া ব্যৱহাৰ কৰে। ভনীকণ কিয় পলাই আহিল তেজপুৰলৈ? 5 বছৰ যদি আপোনাক যদি মাৰপিট যদি কৰি থাকে, যদি শুৱা শান্তি নিদিয়ে, খোৱা শান্তি নিদিয়ে, এফালে মতাটোৱে অকল অত্যাচাৰ কৰিলে বেলেগ কথা, শাহুবুঢ়ীও অত্যাচাৰ কৰে। ৰাতি 2-3 বজাত উঠি যদি মাৰপিট কৰে, তেতিয়া মানুহ কাৰোবাক ভাল লাগিব, কাকো ভাল নালাগে। সেইকাৰণে এই আহিছিলোঁ। সঞ্জুৱে প্ৰতিশ্ৰুতি দিলে DY365ৰ সন্মুখত। তেওঁ আৰু ভনীকণক কেতিয়াও মাৰপিট নকৰে। অ' ভনীকণ, যাতে কাজিয়া পচন্দ নকৰোঁ, যাতে ছোৱালীৰ কাৰণে ভাবি ধুনীয়াকৈ যাতে কষ্ট কৰি যাতে তহঁতৰ ঘৰত ৰাখিব পাৰোঁ, মই সেইটোৱে বিচাৰোঁ। কিন্তু ভনীকণৰ মতে সঞ্জুৱে এনেকুৱা প্ৰতিশ্ৰুতি প্ৰায়ে দিয়ে, কিন্তু ঘৰত গৈ আকৌ একেই হয়। কত 5 বছৰ দিনৰ পৰা কৈ আছে, শপতো খাইছে, ছোৱালীজনী মাথাত ধৰিও শপত খায়, হ'লেও মদ খোৱাটো নেৰে। এটা ফুল কোনোবাই অকলে খাব পাৰিব? পাৰিব, আনি দিয়ক, ই অকলে খাই দিব। অৱশেষত আৰক্ষীৰ হস্তক্ষেপত যেনিবা দুয়োৰে পুনৰ মিলন হ'ল। কিন্তু সঞ্জুৰ মনত ভয় ভনীকণ যদি আকৌ পলাই যায়। ভনীকণৰো মনত ভয় ঘৰত গৈ যদি সঞ্জুৱে মদ খাই আকৌ মাৰপিট কৰে। কিন্তু এটাইও ভবা নাই তেওঁলোকৰ 3 বছৰীয়া ছোৱালীজনীৰ ভৱিষ্যত কি হ'ব। সংসাৰ যদি গঢ়িবই নোৱাৰে, পাতেনো কিয়? অৱশ্যে সকলোৱে কামনা কৰিছে দুয়োৰে শুভবুদ্ধি উদয় হওক। তেজপুৰৰ পৰা ৰূপজ্যোতি গোস্বামী, DY365।